হেল্ল' নমস্কাৰ, স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ। বলকচোন আজি কিহৰ ভিডিঅ' বনাওঁ, চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। বলক আজি কিহৰনো এটা ভিডিঅ' বনাওঁ, চাই থাকক আপোনালোকে। এয়া মায়ে ধূপ জ্বলাইছে গধূলি পৰত, ইয়াত ধূপ জ্বলাই কৰি প্ৰাৰ্থনা চাৰ্থনা কৰি হৈ গ'ল আৰু। এতিয়া মই কি কৰিম আপোনালোকে চাব, কি বনাম আজি গধূলি সাজত, গধূলি সাজটো কি হ'ব তো চাব। মই পাকঘৰতে আহিছোঁ, এতিয়া পাকঘৰ চৌখাটো মই জ্বলাই ল'ম। জ্বলাই কিনে পানী অলপ গৰম কৰিম। ভিডিঅ' বনোৱা কোনো ষ্টেণ্ড নাই বা কোনো মোক ভিডিঅ' বনোৱাত সহায় কৰি নিদিয়ে, মোবাইল ধৰি নিদিয়ে, সেইকাৰণে অলপ প্ৰব্লেম হয় মোৰ। চৌকাটো জ্বলাই ল'ম, পলিথিন দি জ্বলাম। তো চাওক আপোনালোকে, জুই পৰা জ্বলি গ'ল, এতিয়া ডেক্সিটো বাতি দিম, গৰম পানী কৰিম বুলি কৈছিলোঁ যিহেতু ডেক্সি বাতি দিছোঁ। আজি মানে লোকেল চিকেন এটা খাম, সেইবাবে আয়োজন কৰা হৈছে। গৰম পানী চৰম পানী কৰি লৈছোঁ, আপোনালোকক দেখাইছিলোঁ জুইত গৰম পানী কৰিছোঁ। তাৰপিছত আজি দিনটো বহুত গৰম আছিলে, তাকে খাওঁ নাখাওঁ বুলি আছিলোঁ। এতিয়া বৰষুণ দিছে লাহে লাহেকৈ, সেইকাৰণে ভাবিলোঁ খায়ে দিওঁ আৰু বৰষুণৰ বতৰত লোকেল চিকেন। তো মই পাপাই মাৰি দিলে, এতিয়া মই চাফা কৰিম। গৰম পানীত দি লৈছোঁ, ৰ'ব দেখাইছোঁ আপোনালোকক। এয়া পূৰা ধোঁৱা বলি আছে, এইটো গৰম পানীত দি লৈছোঁ, ধুৱাই লৈছোঁ। ফেন চলি আছে, পূৰা বৰষুণ দিছে যদিও গৰমটো কমা নাই, সেইকাৰণে ফেন চলাই থৈছোঁ। ভিডিঅ'ত আৱাজটো আহিছে পায়। তো এখন হাতে মোবাইল ধৰি এখন হাতে পাখি গুচাই আছোঁ। মেলি হৈ গ'ল, এতিয়া ইয়াত সৰু সৰু কিছুমান নোম আছে, এইবিলাক পুৰি দিব লাগিব। এইবিলাক সৰু সৰু নোমবিলাক পুৰি দিব লাগিব, পূৰা গুচাই মেলি হৈ গ'ল। তাৰপিছত এতিয়া কাটিং কৰিম আৰু, চাই থাকক আপোনালোকে। এইবিলাক মই একদম পাকৈত আৰু এইবিলাক কামত, মোৰ বহুত ভাল লাগে এইবিলাক কাম কৰি। এতিয়া পুৰি ল'ম, জুইতে পুৰিছোঁ আৰু গেছত বনাম খালি, জুইত পুৰি লৈছোঁ আৰু। মেলি আনিলোঁ কুকুৰাটো, একদম পূৰা পানীত থৈ দিছোঁ, এতিয়া কাটিম। এতিয়া এই কাঠডোখৰ ধুই আনিলোঁ আৰু এখন পাতখন সৰু হৈছে বাবে মায়ে কাটি আনিব গৈছে আৰু এখন। এতিয়া মই কাটিম, এইখিনি মায়ে কাটি দিব, মই মাংস কাটিম, মায়ে এইখিনি কাটি দিব। ঘৰতে খেতি কৰা পিঁয়াজ সৰু সৰু কাটি মেলি হৈ গ'ল, এতিয়া বনাম। বেছি নোলালে, আধা কেজিমান ওলালে আৰু, ডাঙৰ ডাঙৰকৈ কাটিলোঁ। ঠেংকেইটাও দি দিছোঁ, তেল অলপ দি দিছোঁ, হালধি অকণমান দি কিনে নিসানি লওক ধুনীয়াকৈ। ইয়াত তেল দি লৈছোঁ, মই ছানৰাইজ ব্যৱহাৰ কৰোঁ। ইয়াৰ মিট মছলা দিম আৰু ৰেড চিলি অলপ দি দিম। ইয়াত তেলতে দি দিছোঁ ইলাচি, লং লং নাই দিয়া দেই, পাহৰি গৈছোঁ, দালচেনি আৰু হেৰি জালুক গোটা দি দিছোঁ, এইখিনি ইলাচখিনি দি দিছোঁ। ঘৰৰে জলকীয়া এইখিনি দি দিছোঁ, পিঁয়াজখিনি ধুনীয়াকৈ সিজি লওক, হালধি দিয়া নাই এতিয়ালৈকে, নিমখ হালধি দিম। ইয়াত দিছোঁ এইখিনি মছলাখিনি, মই এনেকৈ মছলাখিনি পানী অকণমান দি মিশ্ৰণ কৰি লওঁ, ইয়াত দি দিছোঁ। এতিয়া মানে মছলাখিনি ভালকৈ মিহলি হৈ যায়। ইয়াতে এতিয়া হালধি দিম, আধাখিনি পানীটো শুকাই গৈছে, ইয়াত তেল বিঙি গৈছে। এতিয়া মই মাংসখিনি দি দিম, মাংসখিনি দি এতিয়া ভালদৰে লৰাই দিম অলপ। নিমখ দিয়া নাছিলোঁ, নিমখ দি দিছোঁ আধা চামুচ। ভালদৰে হিলাই লোৱাৰ পিছত ঢাকনাখন মাৰি সিজিবলৈ দিম। মাজে মাজে এনেকৈ লৰাই থাকিম, গ'ল অলপ কাঢ়ি ল'লোঁ শুকান মাংস, এচব কাঢ়ি ল'লোঁ। এতিয়া আলু দি দিম, আলু দি পানী দি দিম আৰু হৈ যাব। আলুখিনি অলপ সিজি লওক, এতিয়া ঢাক মাৰি দিম।
শুকান মাংস অল্প খাই চাইছো, মজা আছে। আমি কৈছো বহুত গরম উঠেছে, মানে পাপা এটি খাই আছে, বহুত গরম উঠি গেছে। এটা গরম পানি দিম সবজিখিনি, এতিয়া গৰম পানী ঢালি দিলোঁ। ঢালি কিনে গেছটো অলপ ডাঙৰ কৰি দিছোঁ, ডাঙৰ কৰি এতিয়া ঢাকনখন লগাই দিম, লগাই কিনে সিজিবলৈ দিম। একদম নমোৱাৰ পিছত দেখাম আৰু আপোনালোকক। আৰু অলপ দি দিছোঁ, এতিয়া ঢাকনাখন লগাই কিনে একেবাৰে শেষত আপোনালোকক পৰিৱেশন কৰা সময়ত দেখাম আৰু ভালকৈ। শেষত এই ধনিয়া পাত দি কিনে আৰু নমাই থৈ দিম, তাৰপিছত পৰিৱেশন কৰি আপোনালোকক ক'ম কেনেকুৱা হৈছে আৰু কালাৰ কেনেকুৱা হৈছে, টেষ্ট কেনেকুৱা হৈছে সকলো ক'ম। আজি গধূলি ভাত সাজ এয়াই, ফ্ৰাই মাংস বনাইছিলোঁ, খাই দিলোঁ, সুন্দৰকৈ আপোনালোকক দেখাইছিলোঁ। এইখিনি অকল মাংস আৰু আলুৰ জোল বনাই দিলোঁ। তাৰপিছত এয়া ভাত, নেমু, মূলা আচাৰ, যোৱা বছৰে থৈ দিয়া মূলা আচাৰ। তাৰপিছত এয়া খাই কিনে আপোনালোকক দেখাম টেষ্টটো কেনেকুৱা হৈছে। এইপিনে মা খাই, এইপিনে মই খাই লওঁ। পৰা নাই দেখিব যিহেতু মোৰ লাইট নাই। মাংস ভালেই হৈছে, টেষ্টি, আপোনালোকেও এনেকৈ বনাই খাব। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব। আজিলৈ বাই বাই, আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশা থাকিল। মই খাই লওঁ ভালকৈ ভাতটো।